Welcome to Study Leads. আজিৰ এই ভিডিঅ'ত মই আলোচনা কৰিবলৈ গৈ আছোঁ HSC ক্লাছ 10ৰ ইংৰাজী গ্ৰামাৰ এটা ইম্পৰ্টেণ্ট টপিকৰ বিষয়ে যিটো হৈছে ভকেবুলাৰী। মই আশা কৰোঁ এই ভিডিঅ'টো ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ কাৰণে এটা হেল্পফুল ভিডিঅ' হ'ব, কাৰণ এই ভিডিঅ'টোত মই ভকেবুলাৰীৰ যিবোৰ কুৱেশ্যন আহিছিল প্ৰিভিয়াছ ইয়াৰত 1998ৰ পৰা 2019 লৈকে যিবোৰ কুৱেশ্যন আহিছিল সেইবোৰ কুৱেশ্যনৰ আনসাৰৰ বিষয়ে ডিছকাছ কৰিম। আৰু যদি তোমালোকে এই ভিডিঅ'টোৰ কুৱেশ্যনখিনি যদি তোমালোকে ধুনীয়াকৈ লিখি মুখস্থ কৰি লোৱা, নিশ্চয় পৰীক্ষাত ইয়াৰ পৰা কুৱেশ্যন কমন থাকিব, কাৰণ গ্ৰামাৰৰ এইবোৰ কুৱেশ্যন প্ৰায় প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যন পেপাৰ পৰা অহা দেখা যায়। সেইকাৰণে তোমালোকে এই ভিডিঅ'টো মিছ নকৰি স্কিপ নকৰি অন্তিমলৈকে চাই থাকিবা। ধন্যবাদ। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তেনেহ'লে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মোৰ এটা ৰিকুৱেষ্ট, ভিডিঅ'টো অলপ দীঘলীয়া হ'ব পাৰে, তোমালোকে স্কিপ নকৰি তোমালোকৰ নোটছ বুকত ধুনীয়াকৈ লিখি যাবা। আৰু যদি কোনো চেণ্টেঞ্চ বুজি নোপোৱা তোমালোকে কমেণ্ট কৰি কমেণ্ট বক্সত জনাব পাৰা। প্ৰথমতে আমি জানিব লাগিব যে ভকেবুলাৰী মানে কি, ইম্পৰ্টেণ্ট ভকেবুলাৰী ফৰ HSC ফাইনেল এক্সামিনেশ্যন। মানে ইম্পৰ্টেণ্ট ভকেবুলাৰী হৈছে যে পৰীক্ষাত তেনেকুৱা এটা কুৱেশ্যন দিব চোৱা, আৰু দুটা অপশ্যন থাকিব, যিটো শুদ্ধ সেইটো লিখিব লাগে, এই খালী টাইপ ব্লেংক যিটো টাই আছে তাত লিখিব লাগে। চ' আমি যদি এইখিনি অৰ্থ বুজি পাওঁ তেনেহ'লে আমি লিখিব পাৰিম। আৰু এটা কথা যে প্ৰিভিয়াছ ইয়াৰৰ পৰা প্ৰায় পৰীক্ষাত কুৱেশ্যন আহে, প্ৰিভিয়াছ ইয়াৰত অহা কুৱেশ্যনবোৰ ৰিপিট কৰে। চ' এইখিনি ইমান নহয়, কষ্ট নহয়, তোমালোকে যদি কৰা অলপ ষ্টাডি কৰা তেনেহ'লে কমন পৰিব ইয়াৰ পৰা। আহক আমি ডিছকাছ কৰোঁ। চ' প্ৰথম আছিল HSC 1998ত অহা কুৱেশ্যন। এক নম্বৰ কুৱেশ্যনটো হৈছে টুডে দ্য ডেছ অফ শ্বিলং ইজ প্লেজেণ্ট। মানে চোৱা কুৱেশ্যনটো অৰ্থ চোৱা, টুডে দ্য ডেছ অফ শ্বিলং ইজ প্লেজেণ্ট। আজি শ্বিলঙৰ শালিটাই মনোমোহা। প্লেজেণ্টৰ অৰ্থ হৈছে মনোমোহা। চ' অপশ্যন দিছে ৱেডাৰ, ক্লাইমেট। চ' ৱেডাৰৰ অৰ্থ হৈছে বতৰ আৰু ক্লাইমেটৰ অৰ্থ হৈছে জলবায়ু। চ' আমি লিখিব লাগিব বতৰ। মানে অসমীয়া যিটো চেণ্টেঞ্চটো আমি অৰ্থ বুজি পাওঁ। চ' আজি শ্বিলঙৰ বতৰ হৈছে মনোমোহা। চ' বতৰৰ ইংৰাজী হৈছে ৱেডাৰ। চ' আনচাৰটো হ'ব ৱেডাৰ। আহক নিশ্চয় বুজি পাইছা। নেক্সট কুৱেশ্যনটো হৈছে both the parties came to an death settlement। মানে দুইটা পাৰ্টি খালিদাই ছেটেলমেণ্টত উপনীত হৈছিল। চ' এটা অপশ্যন হৈছে এমিয়েবল আৰু এমিকেবল। চ' এমিয়েবলৰ অৰ্থ হৈছে মধুৰ আৰু এমিকেবলৰ হৈছে বন্ধু ভাৱ সম্পন্ন। চ' আমি লিখিব লাগিব যে দুইটা পাৰ্টি বা দুজন ব্যক্তিৰ মাজত যদি কোনো এটা ডিচিশ্যন বা কোনো এটা সিদ্ধান্ত উপনীত হোৱা হয়, আমি লিখিব লাগিব এমিকেবল। আৰু এমিয়েবল হ'ব যদি কোনো এজন ব্যক্তিৰ কোৱা হয়, গুণ এইবোৰ কোৱা হয়, তেতিয়া আমি এমিয়েবল লিখোঁ। তো আনচাৰ হ'ব এমিকেবল। এতিয়া চোৱা 1999ৰ কুৱেশ্যন। আশা কৰোঁ নিশ্চয় তোমালোকে বুজি পাইছা 1998ৰ। মই অলপ সৰদকৈ ক'ম, কাৰণ ভিডিঅ'টো অলপ দীঘলীয়া হ'ব পাৰে, কাৰণ 2019লৈকে আমি কুৱেশ্যন ডিছকাছ কৰিম। চ' হৈছে মাই ৱাৰ্ণিং হেড নট ডেছ অন দ্য বয়। চ' মোৰ ৱাৰ্ণিঙে ল'ৰাজনৰ ওপৰত ডেছ হোৱা নাই, মানে কোনো প্ৰভাৱ পেলোৱা নাই। চ' আনচাৰ হ'ব ইফেক্ট। ইফেক্টৰ অৰ্থ হৈছে প্ৰভাৱ, আৰু এফেক্টৰ অৰ্থ হৈছে প্ৰভাৱিত বা বাও জোৰা। চ' ইয়াত হ'ব ইফেক্ট। নেক্সট কুৱেশ্যনটো হৈছে হি কুড নট ডেছ হিমছেল্ফ ইন দ্য নিউ চিটুৱেশ্যন। চ' এডপ্ট আৰু এডাপ্ট। চ' ADOPT এডপ্টৰ অৰ্থ হৈছে মানে সন্তানৰূপে গ্ৰহণ কৰা, আৰু ADAPT অৰ্থ হৈছে খাপ খোৱা বা মিলাই চলা। ইয়াত হ'ব যে তেওঁ নিজকে নতুন পৰিস্থিতিটোক খাপ খাব পৰা নাছিল, তো এডপ্ট হ'ব। তাৰপিছত 2000ৰ কুৱেশ্যন হি হেজ ইজি ডেছ টু দ্য মিনিষ্টাৰ। ইয়াত হ'ব আনচাৰটো হ'ব এক্সেছ। নেক্সট কুৱেশ্যনটো চোৱা হাণ্ড্ৰেডছ অফ চলজাৰ্ছ ৱেৰ ডেছ ইন দ্য বেটেল। চ' ৱাণ্ডেড আৰু ইনজুৰ্ড। চ' এনেকৈ যুদ্ধক্ষেত্ৰৰ কথা ক'লে আমি আনচাৰ লিখিব লাগিব ইনজুৰ্ড লিখিব লাগিব। ৱাণ্ডেডটো ভুল হয়, লিখিব লাগিব ইনজুৰ্ড, INJURD ইনজুৰ্ড। ইয়াৰ পিছত চোৱা এইটো আছে 2000ৰ, 2001ৰ চোৱা দ্য ডেছ ইন মাই শ্বপ ইজ নট গুড টুডে। মানে আজি মোৰ দোকানৰ বিক্ৰী ভাল নহয়। আনচাৰ হ'ব চেল। চেলৰ অৰ্থ হৈছে বিক্ৰী। ইয়াৰ পিছত চোৱা হি ডেছ গুড ইংলিছ। আনচাৰ হ'ব স্পিক্স। আৰু ইংৰাজীৰ ক্ষেত্ৰত আমি স্পিক্স ব্যৱহাৰ কৰোঁ, চেজ নহয়। চেজৰ অৰ্থ হৈছে কোৱা, স্পিক্সৰ অৰ্থ হৈছে কোৱা, কিন্তু কোনো এটা ভাষাৰ ক্ষেত্ৰত আমি স্পিক্স ব্যৱহাৰ কৰোঁ। ইয়াৰ পিছত চোৱা ইট ইজ নট প্ৰপাৰ টু ডেছ থ্ৰ' এন অপেন উইণ্ড'। আনচাৰ হ'ব লুক। ইট ইজ নট প্ৰপাৰ টু লুক থ্ৰ' এন অপেন উইণ্ড'। ইয়াৰ পিছত চোৱা হিজ পেৰেণ্টছ ৱাৰ্ণিং হেড নট ডেছ অন হিম। চ' এই কুৱেশ্যনটো আমি ইতিমধ্যে পাই আছোঁ। 2002ৰ
কুৱেশ্যনটো আহিছিল এই কুৱেশ্যনটো 1999 আহিছিল এফেক্ট ইফেক্ট কুৱেশ্যন মানে এইখিনি প্ৰায় ৰিপিট কৰে তোমালোকে এইখিনি অলপ মনোযোগেৰে পঢ়ি যাবা ইয়াৰ পৰা নিশ্চয় কমন থাকিব আনসাৰটো হ'ব ইফেক্ট ইয়াৰ পিছত চোৱা the old man knew that his death was death বহুত ইম্পৰ্টেণ্ট সেন্টেন্স 2003-12 the old man knew that his death was death মানে বৃদ্ধ মানুহজনে জানিছিল যে তেওঁৰ মৃত্যু খালিটাই সো আইটি মিনিটৰ অৰ্থ হৈছে ওচৰত আৰু ইডি মিনিটৰ অৰ্থ হৈছে বিশিষ্ট সো আনসাৰটো কি হ'ব মানে বৃদ্ধ বা বুঢ়া মানুহজনে জানিছিল যে তেওঁৰ মৃত্যু হৈছে ওচৰত তো ওচৰৰ অৰ্থ ইংৰাজী হ'ব আইডি ইমিনেন্ট আৰু ইডি ইমিনেন্টৰ অৰ্থ হ'ব বিশিষ্ট আমি এনেকৈ ক'ব পাৰোঁ নি চাওঁ দ্য ওল্ড মেন নিউ দ্যাট হিজ ডেথ ৱাজ যদি আমি ইডি ইমিনেন্ট লগৰ অৰ্থ হৈ যাব কি তা বৃদ্ধ মানুহজনে জানিছিল যে তেওঁৰ মৃত্যু বিশিষ্ট এনেকুৱা সেন্টেন্স হ'ব নেকি নহয় যে আনসাৰটো হ'ব আইডি ইমিনেন্ট আপোনাৰ নিশ্চয় বুজি পাইছা ইয়াৰ পিছত চোৱা সেভাৰেল বোট এর আনসারটো হেৰি হ'ব sang several boat dash in the river during the storm so ইয়াত মানে অসংখ্য দুমাৰ সময়ত অসংখ্য নাও হেৰিত ডুবিছিল সাগৰত ডুবিছিল আনসাৰ হ'ব sang হ'ব ডুবা ঠিক আছে ইয়াৰ পিছত 2004 I had taken your advice হ'ব I wish past tense sentence আমি wish ক'ব লাগিব ইয়াৰ পিছত চোৱা he will leave for England dash shortly recently answer hobo shortly so shortly recently use shortly hobo future indefinite tense of sentence or recently সাধাৰণতে present perfect বা past indefinite tense of use হয় তো এই sentence টো যে future indefinite হয় এইটো কাৰণে আমি ইয়াত লিখিব লাগিব shortly বুজি পাইছা নিশ্চয় ইয়াৰ পিছত চোৱা 2005 ৰ August 15 is a dash day for the Indians না আমি লিখিব লাগিব historic August 15 is a historic day ইয়াৰ পিছত চোৱা he will lose marks for his desk handwriting to marks heruab to khalitai likhonir babe bahut important question etu he will lose mark for his desk handwriting ed eligible or id eligible so ed eligible ortho hoise jogyo aru id eligible ortho hoise osposto so teo marks heruab teo khalitai likhonir babe osposto likhonir babe to osposto ingraji hoise id eligible ed eligible ortho hoise jogyo tenole etu logot nimile sentence to ইয়াৰ পিছত চোৱা and this writer was invited as the chief guest এজন খালিটাই লিখকক মুখ্য অতিথি হিচাপে আমন্ত্ৰণ জনোৱা হৈছিল সো আমি ইতিমধ্যে পাইছো এই কোৱেশ্যনটো আইডি মিনিটৰ অৰ্থ হৈছে ওচৰত ইডি মিনিটৰ অৰ্থ হৈছে বিশিষ্ট তেনেহলে আমি লিখিব লাগিব কি বিশিষ্ট এজন বিশিষ্ট লিখকক সো ইডি মিনিট হ'ব আনসাৰ তাৰপিছত চোৱা a man of dash respected by all প্ৰিন্সিপাল আৰু প্ৰিন্সিপল মানে এজন নিয়ম নীতি মানি চলা লোকক সকলে সন্মান কৰে সো আনসাৰ হ'ব principle a man of a principle is respected by all is as a is respected by all principle is answer next question to so 2007 or my advice had little on the boy answer about effect probab place he was loved by all for his death nature answer about he was loved by all for his amiable nature so আমি এটো কৈছো যে কোনজন ব্যক্তিৰ গুণগত বলে আমি amiable ব্যৱহাৰ কৰো ইয়াৰ পিছত চোৱা his handwriting is dash and কি হ'ব আনসাৰ eligible অর্থ অস্পষ্ট তেল লিখনি হৈছে অস্পষ্ট ইয়াৰ পিছত nobody likes your dash behavior answer হ'ব childish behavior ইয়াৰ পিছত চোৱা 2009 ৰ কোৱেশ্যন the woman narrated the incident shortly briefly so shortly use of future indefinite tense of sentence of sentence to say past indefinite tense of ekor ami likhbo laibo briefly ebi so our father was an desk physician ami janu je imminent ortho hoise bikisto id imminent ortho hoise usorot tenole ami likhbo laibo teo bikisto physician imminent of answer that was so 2010 or question our family deals in desk products so that it was a dia আৰু dairy অর্থ হৈছে দিল্লী আৰু dairy হৈছে দুধৰ সামগ্ৰী এইবোৰ তো আমাৰ ফ্যামিলি dairy products ৰ বিজনেস কৰে কি যাব আনসার হ'ব dairy হৈছে দিল্লী এপিসো he became popular because of his death nature so এজন ব্যক্তিৰ গুণৰ কথা কয় যায় কাৰণ আমি লিখিব লাগিব amiable nature এই কোৱেশ্যনটো তিনিবাৰ আহি গৈছে ইতিমধ্যে এপিসো the lady could not thread the needle because of her old age weak health poor eyesight answer হ'ব poor eyesight she does not read
newspaper, as she watches TV, can't read, has no time. Answer about has no time. Episode don't dash your heart, lose. Answer about lose. Episode so B, one should not waste time in their stock. Answer lose stock. The sun, it is sentence about the sun rises in the east. Episode 2012 board, through hard works you become dash for a job. So কষ্ট করলে তুমি এটা জবর যোগ্য বা ইলিজিবল অর্থ হইছে যোগ্য আর আইডিলিজিবল অর্থ হইছে অস্পষ্ট সো आंसर হবে ইলিজিবল ইলিজিবল या পিছত সোয়া হি দা ড্যাশ হ্যান্ডরাইটিং ব্রিংস নেগেটিভ মার্কস খালিটাই লিখনিয়ে নেগেটিভ মার্কস লয় আহে তো অস্পষ্ট লিখনিয়ে তো অস্পষ্ট ইংরেজি হইছে ইলিজিবল আর ইলিজিবল অর্থ হইছে যোগ্য आंसर হবে ইলিজিবল এপিছত সোয়া অলওয়েজ ড্যাশ দা challenges of study life in a positive way. So accept or accept. Edi accept ortho hoise grohon ar edi accept ortho hoise bahire. To hoday grohon koribo lage study life positive way. Grohon koribo lage accept hobo. Yabe so nobody can defeat you except you edi accept ortho hoise bahire. Mane tumar bahire kune tumak defeat koribo noare. To answer hobo edi accept. So yabe so nobody can dash his nobody can answer to लिख दीजिए यार तो nobody can this ALTR alter और ALTR alter तो इसे परिवर्तन और alter तो इसे श्रद्धा भक्ति तो आंसर हो ALTR alter नहीं कुने तो डिसीजन हेरी करी बनाने चेंज करी परिवर्तन करी बनवारे याद है तो we should have and dash of God in our heart we should have and dash আমার ভগবানের প্রতি আমার অন্তর ভক্তি শ্রদ্ধা তো কাছে আল্টার হবো এলটি আল্টার হচ্ছে ভক্তি শ্রদ্ধা এইবোৰ ইয়াৰ পিছত সোয়া 2013 কিপিং ডেস ডেইলি ইজ এ গুড হ্যাবিট সো ইটো ৱৰ্ড ডায়েৰী লিখা এটা ভাল অভ্যাস DIA আর ডায়েৰী ইটো সেন্টার আমি আগতে পাইছো if you buy this product you will spend your money in your health যদি তুমি গাহীৰৰ সামগ্ৰী কিনা তেনেহলে তুমি তোমাৰ টকা হেৰি কৰিবা তোমাৰ স্বাস্থ্যত খৰচ কৰিবা ডেয়াৰী হ'ব DAI আৰু ডেয়াৰী সো পিছত the medicine produce not effect of answer প্রভাব he dash madness answer হ'ব affected মানে তেওঁ পাগলামিৰ বাউ ধৰিছিল affected অর্থ হৈছে বাউজৰা affected অর্থ হৈছে প্ৰভাৱিত বা প্ৰভাৱ এনেকুৱা আছিল This is 2014 question. Respect your dash principle. So principle or the pradhan hiko principle or the niyam niti answer hobo principle. So always abide by the dash of life. And jibonon niyam niti hoday mani choliba kinso hobo principle or principles of answer. Answer likha ase yat. The Brahmaputra has changed dash its dash course or course. Answer hobo course. Course or to is goti pod. वैसे शंकरदेव वादन डेस स्कॉलर आंसर होबो कि इति मिनट और जे बिगिस्ट আমি ইতিমধ্যে পাইছো শংকৰদেৱ वादन ইমিনেন্ট স্কলার या পিছত সোয়া my one had no dash on the boy effect of answer is next to পাইছো he dash to accept the money answer hobo refused অর্থ হইছে অস্বীকার ডিনাইড অর্থ হইছে অস্বীকার এটা সোয়া রিফিউজড হবো কোনো একটা সাধারণ অর্থে কোনো একটা বস্তুর ক্ষেত্রে যদি অস্বীকার করা হবে তেতিয়া হবো রিফিউজড আর কোনো মার্ডার রিলেটেড কোনো একটা রেপ যদি অস্বীকার করা হবে তেতিয়া হবো ডিনাইড যদি এনেকুৱা সেন্টেন্স এটা হি ডেস দ্য মার্ডার ডিনাই অর রিফিউজ দি অপশন থাকে তাহলে আমি লিখিব লাগিব ডিনাইড দ্য মার্ডার because the rose sevennes rose smells কি হবো sweetly রোজৰ সুগন্ধ হইছে মিঠা sweet হবো आंसर so sweet so her handwriting is ideally answer hobo ideally or sposto so Mr. John will come to Guwahati recently shortly answer hobo future indefinite tense sentence I am paisu shortly hobo answer so public criticism popular criticism has not as on the politician answer hobo ki effect hobo sentence to paisu she narrated the matter shortly briefly answer hobo ki briefly hobo karon shortly future indefinite tense sentence so please dash to what he says answer hobo listen to so preposition of listen or to boy listen to hobo ধন্যবাদ ভিডিওটো চোৱাৰ কাৰণে মই আশা কৰোঁ নিশ্চয় তোমালোকে বুজি পাইছা যে ভোকাবুলাৰি কি আৰু কেনেকৈ আনসাৰ লিখিব লাগে মাত্ৰ তোমালোকে সেন্টেন্সখিনিৰ অলপ যিটো
ৱৰ্ড আছে ৱৰ্ডখিনি মিনিং শিকি ল'বা তেতিয়াহ'লে অলপ সহজ হৈ যাব তোমালোকৰ কাৰণে আৰু এই যিখিনি কুৱেশ্যন আছে ইয়াৰ পৰা প্ৰায় পৰীক্ষাত কুৱেশ্যন কমন থাকে তোমালোকে চিন্তা নকৰিবা এইখিনি ধুনীয়াকৈ লিখি মুখস্থ কৰি ল'বা আৰু যদি তোমালোকৰ কিবা কনফিউজন হয় তোমালোকে কমেণ্ট কৰি জনাবা আৰু ইতিমধ্যে আমি আৰু কেইটামান ভিডিঅ' আপলোড কৰিছোঁ ইংৰাজী ৰচনা আছামিজ ৰচনা বা ইংৰাজীত বেলেগ চেপ্টাৰৰ কুৱেশ্যন আনচাৰ এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে বা তোমালোকে চেনেলটোত ভিজিট কৰিলে পাবা আৰু যদি তোমালোকৰ কিবা কুৱেশ্যন থাকে তোমালোকে কমেণ্ট কৰি জনাবা ইয়াৰ বিষয়ে আমি ভিডিঅ' আপলোড কৰিম ধন্যবাদ ভিডিঅ' চোৱাৰ কাৰণে